Hello everyone, নমস্কাৰ মই অংকিতাই আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ AK ক্ৰিয়েচনছত স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আজি আন এটি খুবই টেষ্টি আৰু নতুন ৰেচিপি আপোনালোকলৈ লৈ আহিছো আজিৰ ৰেচিপিটো হ'ল স্কোৱাছ দি বনোৱা মাছৰ আঞ্জা এই ৰেচিপিটো খাবলৈ বহুত বেছি টেষ্টি হয় মোৰ খুবই প্ৰিয় হয় আৰু জুনে জুনে খাইছে মই যেতিয়া ৰান্ধিছো সকলোৱে খাই বহুত বেছি ভাল পাইছে সেই কাৰণে মই ভাবিলো এই ৰেচিপিটো আপোনালোকৰ লগতো মই শেয়াৰ কৰিম গতিকে আপোনালোকলৈ আজি এই ৰেচিপিটো মই লৈ আহিছো আশা কৰিছো আপোনালোকে ৰেচিপিটো ভাল পাব গতিকে আহকচোন চাও কেনেকৈ আমি অতি টেষ্টি কৈ স্কোৱাছ দি মাছৰ আঞ্জা বনাব পাৰো আৰু এয়া বনাবলৈ আমাকনো কি লাগিব চাওচোন আহক স্কোৱাছ দি মাছৰ আঞ্জা বনাবলৈ প্ৰথমতে ইয়াত মই দুটা স্কোৱাছ লৈছো স্কোৱাছৰ পৰিমাণ আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে স্কোৱাছৰ বাকলিখিনি গুচাই লৈ কাটি লম আৰু লৈছো ৰৌ মাছ আপুনি আপোনাৰ পছন্দ মতে যিকোনো মাছ ল'ব পাৰে আৰু এয়া দেখিছে মায়ে মাছখিনি কাটি আছে মাছখিনি কাটি লোৱাৰ পিছত ভালদৰে ধুই লৈ নিমখ হালধি সানি লম মাছখিনি কাটি লৈ ভালদৰে ধুই লোৱা হৈ গল এতিয়া এচামুচ নিমখ আৰু এচামুচ হালধি গুৰি দি পেলাই মাছখিনি ভালদৰে সানি ল'ব লাগিব স্কোৱাছ দুটা বাকলি গুচাই লৈ এই ধৰণে মই দীঘলকৈ কাটি লৈছো তাৰ পিছত এইখিনি মিহিকৈ ৰুকি লম টুকুৰাকৈ কাটি লোৱা স্কোৱাছখিনি এই ধৰণে মই ৰুকি লৈছো স্কোৱাছ কাৰ প্ৰিয় হয় কোনে কোনে খাই ভাল পায় আৰু কোনে কোনে বেয়া পায় তলত কমেন্ট সেকশনত কমেন্ট কৰি নিশ্চয় জনাব মই জনামতে বহুতে স্কোৱাছ খাই বেয়া পায় যিসকলে বেয়া পালেও আপোনালোকে যদি এই ধৰণে ৰান্ধি খায় তেতিয়া হলে নিশ্চয় বহুত বেছি ভাল পাব খাই স্কোৱাছখিনি ৰুকি লোৱা হৈ গল এই ধৰণে মিহিকৈ ৰুকি ললে আঞ্জাৰ সোৱাদটো বহুত ভাল হয় তাৰ পিছত ইয়াত মই লৈছো এটা পিয়াজ 10 ফুটা নহৰু সৰু এটুকুৰা আদা 5টা কেঁচা জলকীয়া এটা বিলাহী আৰু এখিলা তেজপাত জলকীয়া আৰু আদা নহৰুৰ পৰিমাণ আপুনি সোৱাদ অনুসৰি আৰু পৰিমাণ অনুযায়ী ল'ব পাৰে আৰু তাৰ পিছত পিয়াজ আৰু বিলাহীটো মই এই ধৰণে মিহিকৈ কাটি লৈছো আৰু আদা আৰু নহৰুৰ পেষ্ট বনাই লৈছো এতিয়া আহক নেক্সট প্ৰসেছলৈ আগবাঢ়ো প্ৰথমতে আমি মাছখিনি ভাজি ল'ব লাগিব গতিকে গৰম কেৰাহী এটাত জুখমতে তেল দি দিছো আপুনি যিকোনো খোৱা তেল ল'ব পাৰে এতিয়া এটা এটাকৈ মাছৰ টুকুৰা কেৰাহীত দি দিছো মাছখিনি ভালদৰে অলপ ৰঙচুৱা পৰালৈকে ভাজি লম মাছখিনি ভজা হৈ গল তেলখিনি ভালদৰে নিগৰাই লৈ কাঁহী এখনত নমাই লম কেৰাহীত তেল অলপ থাকি গৈছে গতিকে একেখিনি তেলতে মই আঞ্জাখন বনাম তেলখিনি যেহেতু গৰম হৈয়ে আছে ইয়াত এতিয়া ফুৰণৰ কাৰণে অলপমান পাঁচফোৰণ দি দিছো দুখিলা তেজপাত দিছো আৰু দিছো অলপ নৰসিংহৰ পাত অলপ দিলে সোৱাদটো বহুত ভাল হয় সেইকাৰণে মই দি দিছো এইখিনি অলপ ভাজি লৈ ইয়াত এতিয়া কাটি লোৱা পিয়াজখিনি দি দিছো পিয়াজখিনি আগতে অলপ ভাজি লম তাৰ পিছত বাকিখিনি দি দিম জুইটো লো মিডিয়ামত ৰাখি এইখিনি ভাজিব পিয়াজখিনি অলপ ভজাৰ পিছত ইয়াত এতিয়া কাটি লোৱা জলকীয়া বিলাহী আৰু আদা নহৰু পেষ্টখিনি দি দিছো অলপ ভজাৰ পিছত এচামুচ হালধি গুৰি দিছো এইখিনি ভালকৈ মিহলি কৰি লৈ ঢাকনিৰে ঢাকি দিম তেতিয়া বিলাহীখিনি পিয়াজখিনি ভালকৈ সিজিব আৰু ভজাও হ'ব এইখিনি ভজা হৈছে বিলাহীখিনিও সিজিছে এতিয়া ইয়াত মই অলপ গুৰি মছলা দি দিম অলপ ধনিয়া গুৰি অলপ জিৰা গুৰি অলপ ৰঙা জলকীয়া গুৰি আৰু ভালদৰে মিহলি কৰি লৈ এইখিনি ভাজি লম গুৰি মছলাখিনি আপুনি পছন্দ মতে সোৱাদ অনুসৰি আৰু পৰিমাণ অনুযায়ী দিব পাৰে মই একেবাৰে কম পৰিমাণত দিছো মছলাখিনি আমাৰ ভাজি লোৱা হৈ গল গতিকে এতিয়া ৰুকি লোৱা স্কোৱাছখিনি কেৰাহীত দি দিছো স্কোৱাছখিনিও ভালদৰে মছলাৰ সৈতে মিহলি কৰি লৈ অলপ ভাজিব লাগিব যাতে স্কোৱাছৰ কেঁচা ভাৱটো নাথাকে
এই ধৰণে মাছ দি স্কোৱাছ ৰান্ধিলে খাই খুবেই ভাল লাগে যদি আপুনি স্কোৱাছ খাই বেয়াও পায় তথাপিতো এবাৰ ট্ৰাই কৰি চাব মই কথা দিব পাৰো আপুনি নিশ্চয় বহুত বেছি ভাল পাব ঢাকনিৰে ঢাকি দিছো তেতিয়া সোনকালে সিজিব আৰু ভজা হ'ব জুইটো মিডিয়ামত ৰাখি এইখিনি ভাজিব আৰু ইয়াত মই দিছো অলপ জালুকৰ গুৰি এনেকৈ ঢাকি দিলে স্কোৱাছখিনি সোনকালে সিজিব লগতে স্কোৱাছৰ পৰিমাণটো অলপ কমি যায় স্কোৱাছখিনি আমাৰ ভালদৰে ভজা হৈ গৈছে আৰু আপুনি নিশ্চয় দেখিবলৈ পাইছে স্কোৱাছৰ পৰিমাণটো বহুখিনি কমিছে এতিয়া ইয়াত পানী দিবলৈ সময় হৈছে গতিকে মই এগিলাস পানী দি দিম আপোনালোকক দেখুৱাবলৈ মই পানীখিনি জুখি দিছো এগিলাসৰ পৰিমাণত দিছো কিন্তু আপুনি আন্দাজ মতে দিব পাৰে পানীৰ পৰিমাণটো বা যিমানখিনি জোল ৰাখিব বিচাৰে সেই হিচাপত দি দিব মই অলপ থপথপিয়াকৈ বনাম গতিকে বহু বেছি জোল নকৰো সেইকাৰণে পানীৰ পৰিমাণটো অলপ কমকৈ দিছো পানী দিয়াৰ পিছত এতিয়া ইয়াত মই নিমখ দিছো নিমখৰ পৰিমাণটো 2 চামুচ দিছো কিন্তু সোৱাদ অনুসৰি আপুনি নিমখৰ পৰিমাণটো দিব পাৰে ভালকৈ এইখিনি মিহলি কৰি লৈছো এতিয়া ঢাকনিৰে ঢাকি দিম আৰু হাই ফ্লেমত ৰাখি উতলিবলৈ থৈ দিম এইখিনি উতল আহিছে গতিকে ইয়াত এতিয়া আমি ভাজি লোৱা মাছখিনি দিব লাগিব এটা এটাকৈ মাছ পিস মই দি দিছো মাছখিনি দি পেলাই আকৌ এবাৰ ঢাকি দিম আৰু সিজিবলৈ অলপ সময় থৈ দিম এয়া চাওক স্কোৱাছৰ আঞ্জা আমাৰ বনাই ৰেডি হৈ গল এতিয়া গেছৰ জুইটো অফ কৰি দিম আৰু ঢাকনিৰে ঢাকি থৈ দিম 10 মিনিট মান সময় তেতিয়া আৰু অলপ গাঢ় হ'ব যদি আপুনি জোল কৰিব বিচাৰে তেতিয়া হলে পানীৰ পৰিমাণটো অলপ বেছিকৈ দিব গতিকে এয়া চাওক স্কোৱাছ দি বনোৱা মাছৰ আঞ্জা আমাৰ ৰেডি হৈ গল দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলেতো কবই নালাগে বহুত বেছি টেষ্টি হয় দেখিলেনে ইমান সহজতে আৰু টেষ্টিকৈ আমি স্কোৱাছৰ আঞ্জা বনাব পাৰো এই ধৰণে ৰান্ধি খাই খুবেই ভাল লাগে এবাৰ যদি আপুনি ৰান্ধি খায় সদায় খাবলৈ মন যাব আজিৰ ভিডিওটো ইমানতে সামৰিছো আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপি ভিডিওটো চাই ভাল পালে কেনেকুৱা পালে কমেন্ট সেকশনত কমেন্ট কৰি নিশ্চয় জনাব আৰু ভিডিওটো প্লিজ লাইক কৰিব সকলোলৈকে শেয়াৰ কৰি দিব আৰু লগতে যদি আজি আপুনি প্ৰথমবাৰ একে ক্ৰিয়েচন চাই আছে তেতিয়া হলে প্লিজ একে ক্ৰিয়েচন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সকলোকে বহুত বহুত ধন্যবাদ জনাইছো এই ধৰণে আপোনালোকৰ মৰম আশীৰ্বাদ দি যাব আৰু ভিডিওবোৰ চাই থাকিব আন এটি নতুন ৰেচিপি ভিডিওলৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক বাই বাই